আজি পহিলা মাঘ, হিন্দু সমাজৰ পবিত্ৰ মকৰ সংক্ৰান্তি। বছৰটোৰ আটাইতকৈ পবিত্ৰ মাহ হিচাপে ধৰা হয় মাঘ মাহক। অপায় অমংগল দূৰ কৰা আৰু মনৰ সিদ্ধি পূৰণৰ প্ৰাৰ্থনাৰে পহিলা মাঘৰ দিনটোত বিভিন্ন দেৱ দেৱীৰ চৰণত আঁঠু লয় ভক্তগণে। সেইবাবেই পহিলা মাঘৰ দিনটোত ৰাজ্যৰ প্ৰতিটো পুণ্যস্থানত দেখা গ'ল ভক্তৰ বৃহৎ সমাৱেশ। উদুলি মুদুলি হৈ পৰিল মা কামাখ্যাধাম। একেই উদুলি মুদুলি পৰিৱেশ দেখা গ'ল উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰতো। প্ৰভু দৌল গোবিন্দৰ আশীৰ্বাদ ল'বৰ বাবে শাৰী পাতিলে অগণন ভক্ত দৰ্শনাৰ্থীয়ে। ৰাইজৰ মংগল হওক, সকলোৰে সুখ শান্তিৰে যাতে বাস কৰিব পাৰে, সেইটোৱে কামনা কৰা। গুৱাহাটীৰ প্ৰায়বোৰ মঠ মন্দিৰতেই দেখা গ'ল ভক্তৰ ভিৰ। এয়া মহানগৰীৰ গণেশ মন্দিৰৰ পৰিৱেশ। মহানগৰীৰ লাচিত নগৰৰ হনুমান মন্দিৰতো দেখা গ'ল ভক্তৰ একেই দীঘলীয়া লানি। ৰাজ্যৰ আন আন প্ৰান্ততো ভক্তিৰে নেদেখাজনৰ চৰণত মূৰ দোৱালে ভক্তপ্ৰাণ ৰাইজে। ইফালে আধ্যাত্মিক পৰিৱেশৰ লগতে ভোগালীৰ আনন্দ উলাহতো অংশ ল'লে ৰাজ্যৰ বিভিন্ন কোণৰ লোকসকলে। চকুত কাপোৰ বান্ধি, হাঁহ ধৰা, পিছল খুটাত বগোৱা, টেকেলি ভঙা, ৰচিতনা আদি বহু আমোদজনক প্ৰতিযোগিতা অনুষ্ঠিত কৰিলে গাঁৱে গাঁৱে। শিৱসাগৰৰ এই হল গৰীয়া পথাৰ গাঁৱতো দেখা গ'ল তেনে এক প্ৰতিফলন। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আজি পহিলা মাঘ, হিন্দু সমাজৰ পবিত্ৰ মকৰ সংক্ৰান্তি। বছৰটোৰ আটাইতকৈ পবিত্ৰ মাহ হিচাপে ধৰা হয় মাঘ মাহক। অপায় অমংগল দূৰ কৰা আৰু মনৰ সিদ্ধি পূৰণৰ প্ৰাৰ্থনাৰে পহিলা মাঘৰ দিনটোত বিভিন্ন দেৱ দেৱীৰ চৰণত আঁঠু লয় ভক্তগণে। সেইবাবেই পহিলা মাঘৰ দিনটোত ৰাজ্যৰ প্ৰতিটো পুণ্যস্থানত দেখা গ'ল ভক্তৰ বৃহৎ সমাৱেশ। উদুলি মুদুলি হৈ পৰিল মা কামাখ্যাধাম। একেই উদুলি মুদুলি পৰিৱেশ দেখা গ'ল উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰতো। প্ৰভু দৌল গোবিন্দৰ আশীৰ্বাদ ল'বৰ বাবে শাৰী পাতিলে অগণন ভক্ত দৰ্শনাৰ্থীয়ে। আশা সবৰে সবে সুফল লাভ কৰক, ভাল হওক, মংগল হওক, ৰাইজৰ মংগল হওক, সকলোৰে সুখ শান্তিৰে যাতে বাস কৰিব পাৰে, সেইটোৱে কামনা কৰা। গুৱাহাটীৰ প্ৰায়বোৰ মঠ মন্দিৰতেই দেখা গ'ল ভক্তৰ ভিৰ। এয়া মহানগৰীৰ গণেশ মন্দিৰৰ পৰিৱেশ। মহানগৰীৰ লাচিত নগৰৰ হনুমান মন্দিৰতো দেখা গ'ল ভক্তৰ একেই দীঘলীয়া লানি। ৰাজ্যৰ আন আন প্ৰান্ততো ভক্তিৰে নেদেখাজনৰ চৰণত মূৰ দোৱালে ভক্তপ্ৰাণ ৰাইজে। ইফালে আধ্যাত্মিক পৰিৱেশৰ লগতে ভোগালীৰ আনন্দ উলাহতো অংশ ল'লে ৰাজ্যৰ বিভিন্ন কোণৰ লোকসকলে। চকুত কাপোৰ বান্ধি, হাঁহ ধৰা, পিছল খুটাত বগোৱা, টেকেলি ভঙা, ৰচিতনা আদি বহু আমোদজনক প্ৰতিযোগিতা অনুষ্ঠিত কৰিলে গাঁৱে গাঁৱে। শিৱসাগৰৰ এই হল গৰীয়া পথাৰ গাঁৱতো দেখা গ'ল তেনে এক প্ৰতিফলন। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।